হেল্ল' নমস্কাৰ বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ যিটো গ্ৰেছুৱেটি বেনিফিট এই গ্ৰেছুৱেটি বেনিফিট সম্পৰ্কে আলোচনা কৰিম কোনবিলাক চৰকাৰী কৰ্মচাৰীয়ে গ্ৰেছুৱেটি লাভ কৰে গ্ৰেছুৱেটি কিমান পৰিমাণৰ লাভ কৰে আৰু গ্ৰেছুৱেটি পাবলৈ হ'লে সেই কৰ্মচাৰীজনৰ কি কি ইলিজিবিলিটি থাকিব লাগিব সেই গোটেইখিনি কথা আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিম গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে আপোনালোকে নিশ্চয়কৈ ভিডিঅ'টো লাইক কৰিব গ্ৰেছুৱেটি হ'ল এনেকুৱা এটা সুবিধা যিটো এন পি এছেই হওক বা ইউ পি এছেই হওক বা অ' পি এছেই হওক এই তিনি ধৰণৰ কৰ্মচাৰীয়ে লাভ কৰে আৰু ইয়াৰ বাবে কৰ্মচাৰীগৰাকীয়ে নিজৰ ছাৰ্ভিচ কালত কোনো ধৰণৰ টকা জমা কৰিব নালাগে গ্ৰেছুৱেটি মানে হ'ল আচলতে ট'কেন অফ থেংকছ অৰ্থাৎ গ্ৰেটিটিউড মানে আমি চৰকাৰক যিখিনি সময় দিলোঁ আমাৰ ছাৰ্ভিচ পিৰিয়ডত গোটেই জীৱনকালত বা যদিহে ব্যক্তিগত কোম্পানীৰ কৰ্মচাৰী হয় তেনেহ'লে সেই কৰ্মচাৰীগৰাকীয়ে সেই ব্যক্তিগত কোম্পানীটো যিমানখিনি সময় দিলে জীৱনৰ অমূল্য সময় তাৰ কৃতজ্ঞতাৰ চিনস্বৰূপে সেই কৰ্মচাৰীগৰাকীৰ অৱসৰৰ সময়ত চৰকাৰে বা কোনো ব্যক্তিগত কোম্পানীৰ মালিকে সেই কৰ্মচাৰীগৰাকীলৈ আগবঢ়োৱা এটা উপহাৰ আৰু তাৰ কাৰণে অৰ্থাৎ গ্ৰেছুৱেটি পোৱাৰ কাৰণে এগৰাকী কৰ্মচাৰীয়ে নিজৰ জীৱনকালত ছাৰ্ভিচ পিৰিয়ডত কোনো ধৰণৰ টকা জমা কৰিব নালাগে গ্ৰেছুৱেটি পোৱাৰ কাৰণে তিনিটা চৰ্ত আছে চৰ্ত তিনিটা হ'ল যে কৰ্মচাৰীগৰাকীয়ে নিজৰ চাকৰি কাল সম্পূৰ্ণ কৰি ভালদৰে অৱসৰ পাব লাগিব দ্বিতীয়তে কৰ্মচাৰীগৰাকীয়ে মিনিমাম পাঁচ বছৰ কাল পূৰ্ণ কৰিব লাগিব চাকৰি কাল আৰু তৃতীয়তে যদিহে কৰ্মচাৰীগৰাকীৰ কিবা কাৰণত ইন চাৰ্ভিচ ডেথ হৈ যায় তেনেহ'লে তেওঁৰ হৈ তেওঁৰ হকে কি কৰিব পাৰে তেওঁৰ নমিনীগৰাকীয়ে এই গ্ৰেছুৱেটি লাভ কৰিব পাৰে যদিহে কৰ্মচাৰীগৰাকীয়ে নমিনী আগতে মেনশ্যন কৰি থৈ গৈছিল তেনেহ'লে এইটো পাব পাৰে সুবিধাটো পাব পাৰে এতিয়া প্ৰশ্ন হ'ল যে যদিহে আমি টকা জমা নকৰোঁ আমাক সেইটো চৰকাৰে এনে দি দিয়ে বা কোনো কোম্পানী এনে দি দিয়ে তেনেহ'লে সেই টকাটোৰ পৰিমাণখিনি কিমানখিনি হ'ব অৰ্থাৎ আমি কিমান টকা গ্ৰেছুৱেটি হিচাপত পাম এতিয়া উদাহৰণ হিচাপে লৈছোঁ যদিহে কোনো এগৰাকী কৰ্মচাৰীৰ চাকৰি কাল হয় দহ বছৰ তেনেহ'লে তেওঁৰ কাৰণে গ্ৰেছুইটি হ'ব এনেধৰণৰ গ্ৰেছুইটিৰ এটা ফৰ্মুলা আছে আৰু ফৰ্মুলাটো হ'ল যে পোন্ধৰ পূৰণ তেওঁৰ যিটো চেলাৰী চেলাৰী বুলি কওঁতে তেওঁৰ অকল ইয়াতে বেছিক পে' প্লাছ দিয়ে থাকিব বাকীখিনি নাথাকে বেচিক পে' প্লাছ দিয়ে যদিহে তেওঁৰ বেছিক পে' প্লাছ দিয়ে হয় পঞ্চাছ হাজাৰ টকা তেনেহ'লে পোন্ধৰ পূৰণ পঞ্চাছ হাজাৰ পূৰণ তেওঁৰ যিটো ছাৰ্ভিচ পিৰিয়ড অৰ্থাৎ যদিহে দহ বছৰ হয় তেনেহ'লে দহ যদিহে বিছ বছৰ হয় তেনেহ'লে বিছ ত্ৰিছ হ'লে ত্ৰিছ যিমানখিনি হয় সেইটো সংখ্যা আৰু এই আটাইকেইটা সংখ্যাৰ যিটো পূৰণফল হ'ব সেই পূৰণফলটোক ছাব্বিছেৰে ডিভাইড কৰা হ'ব কৰিলে যিটো উত্তৰ ওলাব সেইটোৱেই হ'ব গ্ৰেছুৱেটি এমাউণ্ট এতিয়া ইয়াতে যিটো প্ৰথম পোন্ধৰ আছে সেই পোন্ধৰটো হৈছে এটা মাহৰ মানে কৰ্মদিন অৰ্থাৎ এটা মাহৰ যদি সেই ৱৰ্কিং ডেজ থাকে ছাব্বিছ দিন এই যিটো লাষ্টৰ ছাব্বিছ ডিভাইডেড বাই ছাব্বিছ বুলি ক'লোঁ পূৰণ ফলটোক সেই লাষ্টৰ ছাব্বিছটোৱে কি বুজায় মাহটোৰ মানে মুঠ কৰ্মদিনটো বুজায় আৰু এই যিটো প্ৰথম পোন্ধৰ বুলি ক'লোঁ মই পোন্ধৰৰ পূৰণ সেই প্ৰথম পোন্ধৰটো হৈছে যে সেই ছাব্বিছ দিনৰ ভিতৰত পোন্ধৰ দিনৰ কাৰণে গেছিটিটো দিয়া হয় লগতে জৰমাহটো ক'লোৱে মই ইতিমধ্যে বেছিক পে আৰু লাষ্টৰ যিটো ফিগাৰ আছিল দহ বা যিটো যাৰ যিমান চাৰ্ভিছ পিৰিয়ড হয় দহ হয় বিছ হয় ত্ৰিছ হয় সেইটো হ'ল ছাৰ্ভিচ পিৰিয়ড গতিকে এনেকৈ গছৰিটো উলিওৱা হয় এতিয়া ধৰা হ'ল মই এটা এক্সাম্পল দিছোঁ যে যদিহে কোনোবা এজন মানুহৰ আমাৰ কি হয় যে লাষ্টৰ মাহৰ দৰমহা হৈছে এশ টকা এটা এক্সাম্পল জাষ্ট এটা এক্সাম্পল দিছোঁ এশ টকা হয় তেনেহ'লে পোন্ধৰ পুৰণ এশ পোন্ধৰশ হৈ গ'ল আৰু তেওঁ যদি চাকৰি কাল হয় দহ বছৰ তেনেহ'লে পুৰণ দহ তেনেহ'লে কিমান হ'ব পোন্ধৰশ পুৰণ দহ মানে পোন্ধৰ হাজাৰ আৰু কি হ'ব পোন্ধৰ হাজাৰ ডিভাইডেড বাই ছাব্বিছ গতিকে কিমানখিনি হ'ব পোন্ধৰ হাজাৰ ডিভাইডেড বাই ছাব্বিছ হ'লে এইটো উত্তৰটো এনে ওলাই যাব যিটো হয় এমাউণ্ট সেই এমাউণ্টটোৱেই হ'ব সেই মানুহজনে পাব লগা গ্ৰেছুইটি এমাউণ্ট যদিহে কোনোবা এজন মানুহৰ লাষ্ট মাহৰ বেচিক পে' প্লাছ দিয়ে মেলি এক লাখ টকা দৰমহা হয় তেনেহ'লে তেওঁৰ গ্ৰেচুইটি কিমান হ'ব গ্ৰেচুইটি হ'ব যে পোন্ধৰ পূৰণ এক লাখ পূৰণ তেওঁৰ ছাৰ্ভিচ পিৰিয়ডটো আহি যাব যদিহে বিছ বছৰ হয় তেনেহ'লে বিছ বছৰ আৰু ডিভাইডেড বাই কি হ'ব টুৱেণ্টি ছিক্স হ'লে যিটো এমাউণ্ট ওলাব সেই এমাউণ্টটোৱেই হ'ব সেই ব্যক্তিজনৰ গ্ৰেছুইটি এমাউণ্ট এতিয়া ইয়াতে এটা জানিবলগীয়া কথা আছে যে এই গ্ৰেছুৱেটি এমাউণ্টৰ কাৰণে এজন কৰ্মচাৰীয়ে টেক্স দিব লাগেনে নাই আৰু ইয়াৰ উত্তৰটো হ'ল যে চৰকাৰে গ্ৰেছুৱেটি এমাউণ্ট বিছ লাখ পৰ্যন্ত টেক্স মাফ কৰি থৈছে অৰ্থাৎ যদিহে কোনোবা এজন ব্যক্তিয়ে বিছ লাখৰ তলত গ্ৰেছুৱেটি এমাউণ্ট লাভ কৰে তেনেহ'লে তেওঁ কোনো ধৰণৰ টেক্স দিব নালাগে যদিহে কিবা কাৰণত তেওঁ গ্ৰেছুৱেটি এমাউণ্ট বিছ লাখতকৈ বেছি হৈ যায় তেনেহ'লে যিখিনি টকা অপৰঞ্চি হ'ব সেইখিনি টকা তেওঁ টেক্স দিব লাগিব ধৰা হ'ল কোনোবা এজন ব্যক্তিয়ে গ্ৰেছুৱেটি এমাউণ্ট পালে বাইছ লাখ টকা তেনেহ'লে তেখেতে দুই লাখ টকাৰ টেক্স দিব লাগিব এইটো হ'ল গ্ৰেছুৱেটিৰ টেক্স দিয়াৰ নিয়ম আৰু সেই টেক্সটো নিৰ্দিষ্ট টেক্স শ্লেপ অনুসৰি দিব লাগিব যাৰ যিমান টকা পৰে যদিহে কোনোবা এজন ব্যক্তিয়ে গ্ৰেছুৱেটি এমাউণ্ট পায় ত্ৰিছ লাখ টকা তেনেহ'লে ত্ৰিছ লাখ মাইনাছ বিছ লাখ টকা অৰ্থাৎ দহ লাখ টকা ওলাব সেই দহ লাখ টকাটোৰ তেওঁ টেক্স দিব লাগিব গতিকে এইখিনিয়ে আছিল গ্ৰেছুৱেটি সম্পৰ্কে ক'বলগীয়া আশা কৰিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো ইনফৰমেটিভ হৈছে যদি ভিডিঅ'টো ইনফৰ্মেটিভ হৈছে তেনেহ'লে আপোনালোকে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ তথ্যমূলক ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ